हेलो गाइस, तो आज मैं मोना दीदी की जगह ब्लॉग बना रहा हूँ क्योंकि आज मेरा बर्थडे है, तो हैप्पी बर्थडे भी बोल देना। और यहाँ पे मोना दीदी भी बैठी है, सब लोग को दिखा दो। हाय, काव्या को दिखाओ, थोड़ा नीचे करो। एटीएम फ्री बोले মোৰ বাৰ্থডে, সেইকাৰণে আমি এতিয়া ফুৰিবলৈ গৈছোঁ। এতিয়া আমি খাম, ব্ৰেকফাষ্ট কৰিম, তাৰপিছত আৰু আগত যাম, লাঞ্চ কৰিম, তাৰপিছত আকৌ ঘূৰি আহিম, এনজয় কৰিম, খেলিম আৰু আহি যাম ঘৰত। সো মই আপোনালোকক ইয়াতে কৈ থওঁ যে আজিৰ ভিডিওটো অকণমান ব্লগটো দীঘলেই হয়। আই থিংক আপোনালোকে বোৰ একদমেই নাখায়, কাৰণ ইমান ধুনীয়া এখন নতুনকৈ খোলা ৰিজৰ্টৰ বিষয়ে আপোনালোকক ক'ম, গোটেইখিনি সকলো ডিটেইলছত আপোনালোকক দেখুৱাম, সকলো জানিব পাব আপোনালোকে। আহি পালোঁ বোকাখাত, আৰু আহি পাই আমি একচুৱেলি আপোনালোকক মই চাগে কোৱাই নাই যে আজি আচলতে ৰুদ্ৰৰ বাৰ্থডে, সেইটো স্পেচিয়েল ডে কাৰণে আমি অকণমান ওলাই আহিছোঁ। আৰু তাৰ বাৰ্থডে কেকটো আমি যোৰহাটৰ পৰা লৈ অহা নাই, মানে মেল্ট হৈ যাব যে, সেইটো কাৰণে আৰু ইয়াতে কেক এটা লওঁ বুলি দোকান চোকান এনেকৈ বিচাৰিছোঁ, ৰেষ্টুৰেণ্ট চেষ্টুৰেণ্ট এটা পালোঁ অশোক হোটেল বুলি, ইয়াতে এতিয়া ল'বলৈ গৈছে কেক। বাকী সেয়া আৰু অকণমান দূৰ আছেগৈ, ক'ত গৈ আছোঁ হয়তো আপোনালোকে থাম্বনেইল চাইও গম পাব পাৰে, ঠিক নাই, তথাপিও মই কৈ নিদিওঁ বাৰু এতিয়া, ডাইৰেক্ট আপোনালোকক তাতে দেখামগৈ। এয়া বিধিবা পৰ ৰেডি, ৰেড কালাৰ ড্ৰেছ পিন্ধি একেবাৰে ধুনীয়া হৈ আছে। আৰু এফালে অভি আৰু পূজা যিহেতু খতম হৈছে, এয়া জেলেপি চেলেপি পূৰা হেৰি হৈ আছে, বনাই আছে মানুহে দেখিছে। কালি দেৱী উটুৱাইছেহে, ভাল লাগিছে বাৰু পৰিৱেশটো। আজি অকণমান ভিৰ হৈছে বাৰু, গাড়ী চাড়ী চলিছে যে পুৰা। এতিয়া ঠিক আছে, তেনেহ'লে কেকৰ কাৰণে ৱেইট কৰোঁ, কেক অনাৰ পাছত আকৌ আমি জাৰ্ণিটো ষ্টাৰ্ট কৰিম। তো আপোনালোকক পাছত লগ পাম, আজ our lighters and throw our problems in the flame, throw our problems in the flame and throw our problems in the flame. So guys, আমি আহি পালোহি, আমি আহিছোঁ হেৰি বাণী গ্ৰীনছ ৰিজৰ্টখন নতুনকৈ ইয়াতে খুলিছে যে, কাজিৰঙা ছাইডত আছে। চ' ইয়াতে আহি পালোঁহি আৰু ইয়াত কেক চেক লৈ ল'লোঁ, কৈছিলোঁ যে তেতিয়া কেক ল'ব বুলি। অঁ বহুত ধুনীয়া হয়, পিচফুল হয়, মানে জেগাটো বহুত ধুনীয়া, চ' আপোনালোকে আহিব পাৰিব। মই বাৰু ফাৰ্ষ্ট টাইম আহিছোঁ, চাওঁ আৰু কেনেকুৱা কি হয়, বাকীখিনি আপডেটছবিলাক দি থাকিম মাজে মাজে। এতিয়া অকণমান আগলৈ গৈ পাই লওঁ ৰ'ব। ৱাও, খুব ধুনীয়া হয়, একেবাৰে গ্ৰীনেৰী, ইমান ভাল লাগিছে। এতিয়া আমি আহি আছোঁ ৰেষ্টুৰেণ্ট ছাইডত, তো ইয়াতে আমি লাঞ্চ চাঞ্চ কৰি মেলি লওঁ, আৰু কেক কাটিং এইবিলাকো হ'ব। ইমান ধুনীয়াকৈ ছিটিং ছিটিং এৰিয়া আচ্ছা লাগ ৰা না, হোৱাইট কাহে পুৰা এয়া চব। Thank you.
হৈছে বানি গ্রিনস আৰু যোনটো আছে কহৰা কহৰা সাইডত কাজিৰঙা পাৰ হৈ কহৰা সাকে ক্রস করব লাগিব হেনেকুৱাত জেগাতে আছে রুট সাইড হয় খালি অকণমান সোমাই যাব লাগে রিজর্টখন রুট সাইড বুলিয়ে কব পাৰি। সো এম্বিয়েন্সটো খুব বেছি ভাল, রিলেক্সিং এটা প্লেস হয়, বহুত বেছি ধুনিয়া, ফ্যামিলির লগত যাব পৰা এটা ধুনিয়া জায়গা। সো এয়া এতিয়া ভিতরলে আহিছো যোনটো ওয়েটিং রুম হয়, তাতে এতিয়া কেক কাটিং হব আৰু কেকটো ধুনিয়াকৈ অ্যারেঞ্জমেন্ট করা হৈ গল। এইটো হৈছে তাৰে ৱেটিং ৰুম হয়, আমি তাৰ পৰা পাৰমিশ্যন লৈ ললোঁ যে ইয়াতে আমি কেক কাটিংটো কৰিম। নৰ্মেলি ইয়াতে খোৱা বোৱা বা এইবোৰ কৰা নহয়, ৰেষ্টুৰেণ্ট ছাইডতে হয়, কিন্তু আমি অকণমান ৰিকুৱেষ্ট কৰাৰ কাৰণে ইয়াতে এলাউ কৰি দিলে, সেইকাৰণে ইয়াতে কেক কাটিং হৈ গ'ল। আৰু যিহেতু আপোনালোকে অলৰেডি গম পালেই চাগে যে ৰুদ্ৰৰ আজি বাৰ্থডে আছিলে, আৰু তেওঁলোক যিহেতু অসমৰ নহয়, যিহেতু তেওঁলোক মুম্বাইৰ হয়, মাৰাঠী ফেমিলি হয়, আৰু তেওঁলোকে অসমত থকা প্ৰায় অলপ বছৰ হ'ল, যিহেতু একেলগে চাকৰি কৰে, চাকৰি সূত্ৰে তেওঁলোকে ইয়াতে থাকে আৰু ইমান ধুনীয়াকৈ আমাৰ লগত ফুৰে, কথা পাতে, অসমীয়াও আজিকালি অকণমান বুজিও পায়। আপোনালোকেতো ফাৰ্ষ্টতে শুনিলেই ৰুদ্ৰে অসমীয়া কৈছিলে। সো বহুত বেছি ভাল লাগিলে, ভালকে আমি তার বার্থডে সেলিব্রেট করিলো। मुझको ऐसे खिला दो वहां से चलेगा। এতিয়া আহিলো ইফালে, অকণমান প্ৰপাৰ্টিটো অলপ ঘূৰিছোঁ, এক্সপ্ল'ৰ কৰিছোঁ। ইমান বেছি ধুনীয়া আৰু সঁচাকৈ মানে গ্ৰীনেৰী চাহ বাগানৰ মাজত আছে যে, পুৰা ধুনীয়া এটা বতাহ মাৰি আছে, বহুত বেছি ধুনীয়া। আপোনালোকে আহিব পাৰিব, খুব বেছি ধুনীয়া। এতিয়া খানাটো কেনেকুৱা হয় নাজানো আৰু, খানাটো অৰ্ডাৰ কৰিছোঁ আমি, খানাটো খাইহে ক'ব পাৰিম, ইয়াৰ খানাটোৰ ৰিভিউটো আপোনালোকক দিব পাৰিম। সো গাইজ, আমি এয়া লাঞ্চ চেঞ্জ কৰিলোঁ। লাঞ্চটো ভাল আছিলে, টেষ্টি হয় ফুডটো, খালি অকণমান শ্ল' হয় আৰু তেওঁলোকৰ, আৰু ভালেই লাগিলে। বাকী প্ৰপাৰ্টিটো ৰেষ্টুৰেণ্টৰ এৰিয়াটো গোটেইটো ফুৰিলোঁ, ৰেষ্টুৰেণ্টৰ ওপৰত নৰ্মেল ৰুমছখিনি আছে। আৰু এতিয়া তললৈ গৈ আছোঁ ব'টিং ছাইডটোত, তো ব'টিং ছাইডটোত গৈ আছোঁ, সেইফালে চাওঁ কি আছে কি নাই। এই গ্ৰুপ মে হ'লে চে আচ্ছা, মতলব অৰ মতলব গ্ৰুপ মে যাও, চলো ये सब लोग नहीं जा पाएगा।
इनका एक्चुअली जाने का टाइम हो गया, 4 बज गया ना। ये फल है सैलरी। हाँ ठीक है सर, मैं फल बोल ना काव्य खड़े हो जाओ और आगे जाओ, आगे जाओ। मुझको वो लेना पड़ेगा क्या, बोला बोले वो ले। अच्छा टाटा बाय बाय। रुद्र का टेंशन नहीं है, पकड़ के आता है। कैसा लग रहा है काव्य, कैसा लग रहा है? छूट जाएगा, गिर जाएगा, गिर जाएगा। करो, मैं हल्का सा टच कर रहा हूं। उल्टा कर रहे हो तुम? उल्टा नहीं, उल्टा नहीं, ऐसे ऐसे। हां ऐसे नदिया के पारा दुनिया की धारा। अब यहाँ खराब, मेरा बारी आ गया। पहले मैं ऐसे करा था, वैसे करूंगा। अभी डंडा लग जाएगा किसी को, तुमको ज्यादा एक्सपीरियंस नहीं है लगता बोटिंग का। अभी इतना आठ सर कैसे घुटे से पौटे, रॉन्ग आइडिया। यस चलो स्पीड चलते हैं। पक्का पक्का ना? हाँ केला जो जगह है ना वहाँ पे उसका रेस होता है बोटिंग। तो ऐतिया हिस्सू डोम्सर फले जो यहाँ पे डोम्स बनाए थे ऐसे से हिस्सू ले हिस्सू बहुत धुनिया। আৰু ইভিনিং টাইম হ'বলৈ হৈছে আৰু ইমান ধুনীয়াকৈ এইকেইটা দেখিছেনে, 1, 2, 3 তিনিটা চাৰিটা ডমছ আছে, চাৰিটাতে দেখি আছোঁ বাৰু। চাওঁচোন চাৰিটা নে কেইটা কি গমেই পোৱা নাই ভালকৈ। ভাল লাগিছে, পৰিৱেশটো ধুনীয়া হয়। এতিয়া ডমছবিলাক চাওঁ অকণমান কেনেকুৱা কি হয়, ফাৰ্ষ্ট টাইম দেখিছোঁ। হাঁ হাঁ ইয়াৰ ৰুমৰ প্ৰাইচবোৰ কিমান পৰা ষ্টাৰ্টিং? ইয়াৰ ৰুমৰ প্ৰাইচ আছে এটা বৰ্তমান চলি আছে 14,400 টকা উইথ টেক্স থাকে। অ আচ্ছা ঠিক আছে। সুইমিং পুল আছে ইয়াতে, আপোনাৰ এটো বেভৰেজনি পাই যাব পাৰে ইয়াতে। অ আগতে ইপিনে হ'ল আমাৰ এটো সুইমিং এটো বাথৰুম, বাথৰুম চেঞ্জিং ৰুম, চেঞ্জিং ৰুম। ওকে ৱাশৰুম। ওকে ওকে সৰি, এটা আমাৰ স্পা আছে, স্পা যদি চাউলছে চাও পাৰিব। কোন ফল আছে স্পা? इधर स्पा है, देख लेती हूँ एक बार। इधर है, ओके जाओ बच्चा। प्रथम स्पा रूम न, স্পা টো কমপ্লিমেন্টি না, এটো এক বেলেগ কে লব লাগিব। ডমছৰ লগত, ডমছৰ লগত বা ৰুমৰ লগতে থাকে থাকে ন? আচ্ছা এটো পাই যায় ন? ধুনীয়া, বহুত ধুনীয়া। আপনার গুড নেম টু? কুলদীপ ন? নেওয়া দিয়কচোন বাইরে আছো। এসি হোয়াট ডু ওয়ান্ট টু ডু, জাম্প, ডোন্ট ডু দ্যাট। टाइमिंग में तो ये रूम के लिए सर टाइमिंग है सुबह 8 बजे से शाम के 8 बजे तक होता है।
अच्छा एक डोम में कितना पर्सन रह सकते हैं? एक डोम में सर चार आदमी रह सकते हैं आराम से। चार? हाँ, मतलब क्वीन साइज बेड है, ऊपर भी एक टेंट की जैसे रूम है। ओके, और अगर समझ लो कि हमको एक मैट्रेस बिल्डर्स डाल के हम ग्राउंड में भी हो जाएगा तो? हाँ, हो जाएगा। एक्स्ट्रा बेड लगा के बड़ा है वो। तुम्हारे लिए बात कर रहा है, मतलब तुम पाँच छह लेडीज आएगा ना तब। अच्छा आना ही है मतलब इधर पे, किसको दिखाना है वीडियो में? चलो अगर तुमको फोटो मार था, फोटो मार सकते। वैसे डोम्स सब होता है ना, तो ৰুমটো বৰ্তমান বুক হৈ আছে ন? হয়, এটা বুক আছে, এটা গেষ্ট আহিব নে পাব। ওকে, এটা মই এটো ভিডিও এটা কৰি দিম ওপৰত। ওপৰত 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 দিন লুনা দাও তাৰ নাই হ'ব। আ কানে তে আৰু এটো হাউছকিপিং এটা ঠিক কৰি গৈছে দা পা এটো দা দা খাবে খাবে ডোন টাচ কাম। সো ইয়াৰ এটা আছে, এটো কিং সাইজ বেড ন, আৰু ওপৰত এটা ৰুম আছে। হ্যাঁ, এবো ধুনিয়া কে बहुत धुनिया व्यू था कम्प्लीट। हाँ, बेलकनी आसे यार, पर छोटे यार एक बेड लो, मैं बेड ले जो फोटो खींच लेते एक बार फटचे। अभी भाई क्या जनवरी जनवरी में, और 31st का वगैरह का इंतजाम यहाँ पे होता है क्या? हो जाता है, लोग ज़्यादा होते हैं तो खाली पहले से बुक करना पड़ेगा। कितना डोम से? ओनली थ्री, ओनली थ्री डोम से सर, फाइव स्विच रूम्स, फाइव स्विच। हाँ, और एलेवन टेंट एरिया और टू बैंगलोर रूम। बैंगलोर? ओके। डोम्स और बनने का कोई चांस है क्या अभी यहाँ पे? यहाँ पर तो चांस नहीं, यहाँ पर जगह तो कम हो गया है। हाँ, होगा तो आगे टेंट एरिया में थोड़ा हो सकता है, बैंक्वेट हॉल बन सकता है वहाँ पर। चलिए बोला। हाँ, अभी आपको हिंदी सब मिक्स हो गए। এফালে বেলকনি আছে মাজু মেটা মানে নামটো কি কলে? কুলদীপ নেওয়াল। ওকে, ভাল লাগিলে দেই লগ পাই আপনা, ধুনিয়াকে দেখাই মেলি দিলে। ইসরে ঘুমাতে না জবি এ গুটে প্রপার্টি টু কার হয় একচুয়ালি? गुटे प्रॉपर्टी टू कार होले रिनी की मनी भुइया मेमोर। हां, वो दुनिया लोकेशन ओट असे तुम्हारी पीछे बैठ जाएगा तो वीडियो को नहीं कोई नहीं पीछे बैठने का नियम है ऐसा होगा नहीं होगा पकड़ना मुझे ही देना पड़ेगा इधर पकड़ना बाबा फ्लावर इधर इधर और बाकी हां मैंने तो এই বাণী গ্ৰীণ্স ৰিজৰ্টখনৰ ৰুমবিলাকৰ প্ৰাইচ হৈছে, যোনবিলাক চুইট ৰুম আছে সেইবিলাকৰ ৰুমৰ ষ্টাৰ্টিং প্ৰাইচ 32,000 পাৰ নাইট, আৰু যোনবিলাক ডমছ আছে ডমছৰ পাৰ নাইট হৈছে 14,400 এনেকুৱা কিবা এটা আছিলে। আপোনালোকে বুকিং কৰা টাইমত গম পাবই অভিয়াছলি, এতিয়া এনেকুৱা প্ৰাইচ চলি আছে। আৰু আৰু এটা কথা আপোনালোকক কওঁ যে আমি যিহেতু তাতে যিবিলাক ফুড খাইছিলোঁ আৰু যোনখন ৰেষ্টুৰেণ্ট দেখাইছিলোঁ তাৰ বাহিৰেও আৰু এখন আছে ৰেষ্টুৰেণ্ট, আৰু আছে তাতে টেণ্ট হাউচ, আৰু সেয়া আছে আমি যোনখিনিত ব'টিং কৰিব গৈছিলোঁ তাৰ পৰা অকণমান আপাৰ ছাইডত আছে, মানে আপষ্টেয়াৰ্ছ এনেকৈ যাব লাগিব, ওপৰত গৈ পিনি তাতে টেণ্ট হাউচ আছে, গোটেইখিনি এটা কেম্পাছতে। তাৰ ওপৰত এখন আছে মিচিং কিটচেন ৰেষ্টুৰেণ্ট, তাতে পাব আপোনালোকে এথেনিক ফুড, মানে ভাত তেনেকুৱা টাইপৰ ফুডবিলাক আপোনালোকে পাব।
তারে 10,000 প্রাইস হইছে 2000 টু 2500 এনেকয়া রেটতে হই থাকে যেতিয়া বারিখা কাল হনে যে কাজঙ্গল বানপানি হয় মানে ইয়াতে আই পড়ি আশ্রয় লয় ওকে আচ্ছা আচ্ছা রাল এনজোলাস এটো হইছে এটা টেম্পল শিব টেম্পল হয় ন হয় শিব টেম্পল এটো রেনোভেট করেছে মানে ডিজাইন না মানুষ আহিছে আচ্ছা আচ্ছা আর যেটা পানি মানে দিয়া হয় এনেকে গুছি যায় না ভালো তো পুরানা একদম এনশিয়েন্ট ओम नमः शिवाय ओम नमः शिवाय मनीष जी कैसे हैं आप সো ওভারঅল রিজর্ট খন বহুত বেশি ধুনিয়া তার এম্বিয়েন্স টু ধুনিয়া রিল্যাক্সিং এটা প্লেস হয় আপনালকে নিশ্চয় ভাল পাবো জুন হকলে এনেকুয়া পরিবেশ বিচারে আর গুটে রিজর্ট খন অ্যাকচুয়ালি টি গার্ডেনের মাজত আছে মাঝে মাঝে টি গার্ডেন আছে সো বহুত বেশি ভাল লাগে তারে যেবিলাক অ্যাক্টিভিটি করিব পারি হেবিলাকটো আপোনালোকক দেখালোয়ে তারে ভিতরত মই কইলু বোটিং আর রুদ্রই করেছিল সাইক্লিং তাতে সাইক্লিং অ্যাভেলেবল থাকে তো হেয়াই আপনালকে যাব মই অ্যাড্রেসটো ডেসক্রিপশনত দিম আপনালকে যিমান পারে মোর ব্লগটো শেয়ার করিব তেতিয়া বেলেগেও গম পাবো এই রিজর্টখনের বিষয়ে